নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী সমাৰোহ আয়োজন অহা এপ্ৰিল মাহত অনুষ্ঠিত হ'ব এই সমাৰোহ। ঐতিহ্যমণ্ডিত নাজিৰাৰ প্ৰথমখন ছাত্ৰী শিক্ষানুষ্ঠান নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী সমন্বয়ৰক্ষী সমিতিৰ উদ্যোগত আৰু বিদ্যালয়ৰ শিক্ষক কৰ্মচাৰী আৰু ছাত্ৰ ছাত্ৰী অভিভাৱকৰ সহযোগত বিদ্যালয়খনত শিক্ষা আহৰণ কৰি ইতিমধ্যে শিক্ষা সাংস্কৃতিক সামাজিক ক্ষেত্ৰখনত অৰিহণা আগবঢ়োৱা প্ৰাক্তন শিক্ষাৰ্থীসকলক ঐক্যবদ্ধ কৰাৰ প্ৰয়াস আৰু বিদ্যালয়ৰ তথা অঞ্চলটোৰ আৰ্থ সামাজিক উত্তৰণত অৱদান আগবঢ়াই অহাসকলৰ একত্ৰীকৰণৰে এখনি সমাৰোহ অনুষ্ঠিত কৰাৰ প্ৰয়াস কৰিছে। বিদ্যালয়ৰ প্ৰাক্তন ছাত্ৰী সন্মিলনীৰ সভানেত্ৰী তথা অৱসৰপ্ৰাপ্ত শিক্ষয়িত্ৰী বিশিষ্ট লেখিকা অঞ্জনা বৰগোহাঞিৰ সভাপতিত্বত অনুষ্ঠিত এখনি সভাত এই সিদ্ধান্ত গ্ৰহণ কৰে। এই উদ্দেশ্যে আলোচনী সাংস্কৃতিক উপসমিতিকে ধৰি ভালেকেইখন উপসমিতি গঠন কৰা হয়। সমাৰোহখনি সাফল্যমণ্ডিত কৰি তুলিবৰ বাবে অসম তথা দেশ বিদেশৰ বিভিন্ন প্ৰান্তত থকা বিদ্যালয়খনৰ প্ৰাক্তন শিক্ষাৰ্থীসকলক একত্ৰিত কৰি সহায় জনাবৰ বাবে সন্মিলনীৰ তৰফৰ পৰা আহ্বান জনোৱা হৈছে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। উৎফুল্লিত আমি প্ৰাক্তন ছাত্ৰী হিচাপে আৰু মই এলুমনি কমিটিৰ সাধাৰণ সম্পাদিকা হিচাপে দায়িত্ব লৈ এই এলুমনি সভাখন পাতিবলৈ দায়িত্ব লৈছোঁ আৰু সকলো প্ৰাক্তন ছাত্ৰী মোৰ অগ্ৰজ অনুজ মই সকলোকে সংবাদ মাধ্যমৰ যোগেদি সকলোকে মই নিমন্ত্ৰণ জনাইছোঁ আমাৰ এলুমনি সভাখন সাফল্যমণ্ডিত কৰি তুলিবলৈ। নমস্কাৰ। নাজিৰা উচ্চতৰ মাধ্যমিক বালিকা বিদ্যালয়খন আমাৰ এই অঞ্চলৰ প্ৰথম মহিলা বিদ্যালয়। প্ৰথম বাৰৰ কাৰণে এই বিদ্যালয়খন 1947 চনত স্থাপিত হৈছিল। বৰ্তমান আমাৰ এই বিদ্যালয়খনত প্ৰাক্তন ছাত্ৰীসকলৰ এটা এক সমাৰোহ স্থাপন কৰিব ব্যৱস্থা কৰা হৈছে। গতিকে আমি বৰ সুখী, আমি আমাৰ এই অঞ্চলৰে প্ৰথম আমি প্ৰাক্তন ছাত্ৰীসকল একত্ৰিত হৈ আমাৰ এটা অনুষ্ঠানটো সুকলমে পৰিচালনা কৰিবৰ কাৰণে আমাৰ এখন সমিতি গঠন কৰা হৈছে। এই সমিতিখনে আমাৰ বিভিন্ন কাৰ্যসূচী লৈছে। ইতিমধ্যে আমাৰ বহাগ বিহুৰ আগত নতুবা পাছত আমি অনুষ্ঠিত কৰিবৰ কাৰণে ব্যৱস্থা লৈছোঁ। আমি সকলো এই বিদ্যালয়ৰ পৰা ওলাই যোৱা ছাত্ৰীক আহ্বান জনাইছোঁ, তেওঁলোকে লাগিলে নাজিৰাতে হওক, শিৱসাগৰতে হওক, অসমতে হওক, ভাৰতবৰ্ষৰ বিভিন্ন ঠাইতে হওক বা ভাৰতৰ বাহিৰতে হওক, তেওঁলোকক আমি আহ্বান জনাইছোঁ আমাৰ এই এলুমিনিত জইন কৰিবৰ কাৰণে। তেওঁলোক আহক, আমাৰ এই অনুষ্ঠানটো সুন্দৰভাৱে মানে অনুষ্ঠিত হওক।